মাজনিশা প্ৰতিবাদমুখৰ বোকাখাত টায়াৰ জ্বলাই প্ৰতিবাদত নামিল বাগিচাৰ শ্ৰমিক বিদ্যুৎ কৰ্তনৰ বিৰুদ্ধে খুব উজাৰিলে নাহৰজান বাগিচাৰ শ্ৰমিকে মাজনিশা হাতে হাতে চাইকেলৰ টায়াৰ লৈ প্ৰতিবাদ সাব্যস্ত কৰিলে বাগিচাৰ একাংশ শ্ৰমিকে দিনৰ পোহৰত টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰা আপুনি দেখিছে কিন্তু এইবাৰ ৰাতিৰ এন্ধাৰত টায়াৰ জ্বলাই বিদ্যুৎ বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে বোকাখাটৰ নাহৰজান বাগিচাৰ শ্ৰমিকসকলে বৃহস্পতিবাৰে বোকাখাটৰ নাহৰজান বাগিচাৰ এটা অংশত বসবাস কৰা শ্ৰমিকসকলৰ বিদ্যুৎ যোগান বন্ধ কৰি দিলে বোকাখাট মহকুমা বিদ্যুৎ বিভাগে বাগিচাখনৰ একাংশ লোকে নতুনকৈ বৃদ্ধি হোৱা বিদ্যুতৰ বিল পৰিশোধ নকৰা বুলি অভিযোগ তুলি বাগিচাখনৰ স্বক পৰিয়ালৰ বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰি দিলে বোকাখাট মহকুমা বিদ্যুৎ বিভাগে আৰু তাৰ পিছতেই এইদৰে ক্ষোভত ফাটি পৰিল বিল পৰিশোধ কৰা অঞ্চলটোৰ 80% লোকে বোকাখাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।